আজি আপোনালোকক দুখন মই জাদু জাদু আপোনালোকে সবে জাদু চাই ভাল পায় মই আজি আপোনালোকক জাদু দেখাব খুজিছো আপোনালোকে চাইলক জাদুর মানে মিজিক যিখন বস্তু এখন মিজিক বস্তু বুলি কোয়া হয় এটো আই এম মিজিক আপোনালোক চাইলক এটো মেজিসিয়ান আপোনালোক মই তা জাদু দেখাব খুজিম জাদু আপোনালোক ভিডিওটো চাই থাকিব দুনিয়া আকো দেখাব খুজিছো আপোনালোকক ভিডিওৰ মূল সম্পূৰ্ণ ক্লিয়ৰকে চাব খুজিব চেষ্টা কৰিব আপোনালোক অলপ হেই দোস্তো ওয়েলকাম টু মাই ইউটিউব চেনেল সাইফুদ্দিন ব্লগছ আজি আপোনালোকে জাদু চাওক তো বলক ভিডিওটো আৰম্ভ কৰো এটো চাওক এটো হৈছে মেজিক মই এটা মেজিক দেখাম আপোনালোকক চাই থাকিব তো ভিডিওটো লাহে লাহে আৰম্ভ কৰো আপোনালোকে সম্পূৰ্ণ ভিডিওটো চাই থাকিব তো আপোনালোকে চাওক এইটো এইটো মেজিক একো নাই মুণ্ডা খালী আপোনালোকে দেখা পাইছে মুণ্ডা খালী একো নাই ইফালেও একো নাই আপোনালোকে চাই লওক আপোনালোকক মই আজি এনেকুৱা বস্তু এটা দেখাম আপোনালোকে চাব পাৰিব মানে যদি আপোনালোকে কাৰোবাৰ মানে গা বিষ বা কঁকালৰ বিষ বা ভৰি বিষ যিকোনো বিষ থাকিলে আপোনালোকে দুটা গছৰ পাত ব্যৱহাৰ কৰিলে বিষ চিষ আপোনালোকৰ নাইকিয়া হৈ যাব মই দুখাই আছোঁ আপোনালোকক দুখাব চেষ্টা কৰিম মানে দুটা গছৰ পাত আপোনালোকে ব্যৱহাৰ কৰিব মানে আপোনালোকে দুইটা গছৰ পাত পিচি ল'ব পিচি লৈ কুকালত লগাব কুকালত লগাব পাঁচদিন ব্যৱহাৰ কৰিব 100% গেৰাণ্টি দি কৈছোঁ মই আপোনালোকৰ কঁকালৰ বিষ একেবাৰে নাথাকে তেনেহ'লে বলক মোক দুখাই আছোঁ গছ এই গছটো চাওক এই গছটো আপোনালোকে চবেই চিনি পায় এইটো গছ চাই লওক আপোনালোকক চবেই মানে চিনি পায় এইটো মানে চিনাকি কৰিব নালাগে এই এইটো গছটো দেখা পাইছে এই গছটো মানে আৰু এটা গছ অৰ্জুন গছ বুলি কোৱা হয় সেই অৰ্জুন গছৰ পাত আৰু এইটো পাত দুইটা মিলাই লৈ ধুনীয়াকৈ পিচি লৈ আপোনালোকে পাঁচদিন ব্যৱহাৰ কৰিব য'ত য'ত বিষ থাকে মানে আপোনালোকৰ বিষ নাইকিয়া হৈ যাব মই আপোনালোকক 100% গেৰাণ্টি দি পেলাই কৈছোঁ আপোনালোকে খালি এবাৰ লগাই চাওক মোক ক'ব পিছত যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব বেছি বেছি শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে আৰু আপোনালোকে নতুন নতুন ভিডিঅ' মোৰ পাই থাকিব তাৰমানে মই মেলাৰ কৰি আছিলোঁ মেলা ভিডিঅ'কে বেছি দি আছিলোঁ আপোনালোকে চাই চাই মানে আমনি লাগি গ'ল আৰু ইমান চাব আৰু হয়নে নহয় বাৰু তেনেহ'লে মই বেলেগ বেলেগ ভিডিঅ' দেখুৱাব চেষ্টা কৰিম আপোনালোকক।